দাদা আপনি যদি এনেদৰে ভাগি পৰে চন্দনৰ কি অৱস্থা হ'ব মোক কেনেকৈ আমনি কৰিবলৈ ইয়ালৈ আহি নাথাকিবা চন্দন তুমি বাস মোক তোমাৰ সহানুভূতিৰ কোনো প্ৰয়োজন নাই এবো ধেমালি কৰি থকাৰ কথা নহয় অভয় এনেকুৱা কথা মই নিজেও নাভাবো আৰু আনেও মোক কলে মই একেবাৰে সহ্য নকৰো নিবিৰ মায়াৰে আজিৰ খণ্ডটি উপভোগ কৰক নিশা আঠ বজাত